Welcome or welcome back to my channel. Apnalo hokol ke muranata vlog le swagatam janaisu. Good morning. So etia bajise ratipuar 9ta aru esak bisona tulai nai. Mohola pagar khua pa uthilu aru mukhsuk dhua hoi gol. Ekhini kam korilo. Tar pisot aku vlog to start team. Aji athale jabo lagao ase. Ki hoy ki no hoy apunok dekhai rakhibole chesta korim. To bolok aji video to arambho koru. Thanda din keta utha asolte deriye hoy okoman. Moi ratipa uthi mukh dhui chata khalu aru etia ekhini kam korilo. Tar pisot townoleo jabo lagibo. কাম এটা আছে Thank you.
পাবৰি আৰু ডিমৰ লগত ভাজি ইয়া দাইলত পালেং শাক দি দিছে এনেকে বহুত টেষ্টি লাগে খাই আৰু এফালে গাজৰৰ চাটনি গাজৰ বিলাহী আৰু আচাৰকণো লৈ লওঁ চ' আচাৰ দিবলৈ আহিলোঁ আচাৰৰ ৰেচিপিটো আপোনালোকে যদি চোৱা নাই তেতিয়াহ'লে প্লিজ চাই ল'ব জলফাই আচাৰ এইখিনি ৰাতিপুৱা ধুই থোৱা তিলখিনি ৰ'দত দি থোৱা আছে ভাত পানী খোৱা হৈ গ'ল এতিয়া এনেই ৰ'দতে ৰৈ আছোঁ আৰু আমাৰ ফুলজোপা দেখিবলৈ বহুত ভাল লাগে কাৰণ বহুতো ফুল ফুলিছে আৰু এই থোপা নাৰ্জীটো বেছি ভাল লাগে আচলতে ভাবিছোঁ ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰোঁ আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আকৌ লগ হ'ম এটা নতুন ভিডিঅ'লৈ ভালে থাকক কুশলে থাকক